বন্ধু বান্ধৱীসকল সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত নিজক দেখাটো কি সংকেত হয় বাৰু যিকোনো অৱস্থাত যদি আপুনি সপোনত নিজক দেখে বা হাঁহি ফুৰি কৰি থকা বা ক'ৰবাত গৈ থকা বা বহি থকা মন মাৰি থকা এনেকুৱা অৱস্থাবোৰ যদি আপুনি নিজকে দেখিছে তেতিয়াহ'লে ই কিহৰ সংকেত হয় তাৰ বিষয়ে আলোচনা কৰিম সপোন শাস্ত্ৰ অনুসৰি যদি আপুনি কেনেবাকৈ সপোনত নিজক কোনো ৰাস্তাৰে অকলশৰীয়াকৈ গৈ থকা দেখিছে বা বহি পেলাই খুব চিন্তা ভাৱনাত থকা দেখিছে তেতিয়াহ'লে বুজি উঠিব যে আপোনাৰ বৰ্তমান যি অৱস্থা যদি আপুনি কোনো কৰ্ম কৰিব পৰা নাই বা যিকোনো কামত যদি আপুনি ছাকচেছ হ'ব পৰা নাই আৰু যদি খুব চিন্তাত যদি পৰি আছে আৰু তেনে অৱস্থাত যদি এনে সপোন দেখিছে তেতিয়াহ'লে এটা কথা নিশ্চিত হ'ব যে আপোনাৰ অতি শীঘ্ৰে উন্নতিৰ যোগ আহিব আপুনি যি মনত আশা লৈ পুহি যি আশা পুহি ৰাখিছে সেই আশা অতি শীঘ্ৰে পূৰণ হ'বলৈ গৈ আছে বা আপুনি যি চিন্তা চৰ্চা কৰি আছে যি কৰ্ম কৰিবলৈ আগবাঢ়ি যাব বিচাৰিছিল সেই কৰ্মত যদি সেই সময়ত আগবাঢ়ি যায় সেই কৰ্মৰ দ্বাৰা আপোনাৰ যি উন্নতি হ'বলগীয়া আছে সেই উন্নতি অতি শীঘ্ৰে হ'ব আৰু যদি আপুনি কেনেবাকৈ কোনো ৰাস্তাৰে অকলে অকলে দৌৰি গৈ আছে তেতিয়াহ'লে ই এটা বহুত সৌভাগ্য সপোন হয় এনে সপোন দেখিলে আপোনাৰ ছাকচেছ অতি শীঘ্ৰে হাতলৈ আহিব আপুনি কিবা নতুন কৰ্ম হাতত পাব পাৰে বা আপোনাৰ ওচৰলৈ আহিব পাৰে অফাৰ আহিব পাৰে নতুন কামৰ আহিব পাৰে নতুন আপোনাৰ নিজৰ জীৱনৰ লগত হওক বা আপোনাৰ পৰিবাৰৰ লগত হওক বা নতুনত্ব কিবা ঘৰলৈ আহিব পাৰে বা নতুন কিবা কৰ্মৰ দ্বাৰা আপুনি টকা পইচা অৰ্জন অধিক কৰিব পাৰে বা এনেকুৱা সুখবৰ আপুনি বিচাৰি পাব এনেকৈ যদি নিজে যদি আপুনি দৌৰা দেখে আৰু নিজকে যদি আপুনি খুব বেছি মানুহৰ মাজত যদি থকা দেখে আৰু যদি আপুনি অকলশৰীয়া অনুভৱ কৰে তেতিয়াহ'লে এটা কথা বুজি উঠিব যে আপুনি যি কাম কৰি আছে কামত আপুনি আৰু জোৰ দিব লাগিব যে সিহঁতৰ লগ পাবলৈ বা সেই কৰ্মত আপুনি উন্নতি পাবলৈ বা আপুনি যি ফল আশা কৰি আছে সেই ফল পাবলৈ হ'লে সেই সময়ত আপুনি আৰু অলপ কষ্ট কৰিব লাগিব যদিও আপুনি কষ্ট কৰিছে তথাপিও আৰু কষ্ট কৰিলে আপোনাৰ যি আপোনাৰ সমস্যা সেই সমস্যাৰ পৰা আপুনি পৰিত্ৰাণ পাব পাৰিব গতিকে সপোনত বহুতো এনে এনেকুৱা নিজক দেখাৰ ভিন ভিন ক্ষেত্ৰত দেখাৰ ভিন ভিন অৰ্থ আছে আজি তিনিটা অৱস্থাৰ কথা ক'লোঁ গতিকে আপোনালোকে সপোনত কেনে অৱস্থাত কেনেধৰণে নিজকে দেখিছে মোক কমেণ্ট কৰি জনাব পাৰে এটা কথা মনত ৰাখিব সপোনত কিন্তু নিজক দেখাটো বহুত ভাল হয় এনেকুৱা সপোন দেখিলে কাকো কৈ থাকিব নালাগে ইয়াৰ দ্বাৰা এটাই স্পষ্টকৈ বুজা যায় যে সপোনত নিজক দেখিলে আপুনি যদি মানসিকভাৱে কোনো কামত ভাগ কৰি আছিলে আৰু তেনে অৱস্থাত যদি সপোনত নিজক দেখিছে তেতিয়াহ'লে এটা কথা নিশ্চিত হৈ পৰক যে আপোনাৰ উন্নতিৰ যুগ আহিব এই সপোনে আৰ্থিক লাভৰ ইংগিত দিয়ে গতিকে এনে সপোন দেখিলে কাকো কৈ ফুৰিব নালাগে গোপনে ৰাখিব আৰু কিবা জানিবলগীয়া থাকিলে মোক কমেণ্ট কৰি জনাব পাৰে মই আপোনালোকৰ সেই কমেণ্টৰ উত্তৰ দিবলৈ চেষ্টা কৰিম গতিকে আজিলৈ ইমান আছিলে ধন্যবাদ